নমস্কাৰ বন্ধুসকল, পোল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই ল'ব। বন্ধুসকল, আগতে ভিডিঅ'টোলৈ আহোঁ। আজি 8 নম্বৰ দিন ৰানিং। যোৱাকালি সন্ধিয়া ভেকচিনটো দিলোঁ। তাৰপিছত আপোনাৰ এতিয়া মই পানীত মানে চেনিটাইজাৰ দি কিনে পানীটোত মানে মেডিচিন ব্যৱহাৰ কৰিছোঁ। এতিয়া মেডিচিন আপোনাৰ এইটো লিভাৰ চিৰাপ দিছোঁ আৰু আপোনাৰ এটা ভিটামিন দিছোঁ, যিটো নেকি ষ্ট্ৰেছৰ কাৰণে ভেকচিন দিয়া ষ্ট্ৰেছ অলপ কম হ'বৰ কাৰণে ভিটামিনটো দিছোঁ। এইটো হৈছে আপোনাৰ T1 83 T1 এইটো ভিটামিন ই আৰু চেলেনিয়াম আছে। এইটো কোম্পানীৰ পৰা দিয়ে, সুগনা কোম্পানী। আৰু আপোনাৰ মই লিভাৰ দিছোঁ লিভজেম 4, এইটো দেখিছে। এইটো মই দুটা বস্তু মানে পাৰ 100 মুৰ্গীত 5 ml দিছোঁ। মোৰ 2000 মুৰ্গী আছে, এইটো 100 ml দিছোঁ। লিভাৰ 100 ml আপোনাৰ, আৰু এইটো ভিটামিনটো 100 ml। দুয়োটা মিহল কৰি দি পেলাই এইটো পানীত মিহল কৰি অলপ পানীটো সাধাৰণ গৰম পানী দি আছোঁ। মই প্ৰথম ৰাতিপুৱা আৰু সন্ধিয়াও ডেইলি মানে অলপমান গৰম পানী দি আছোঁ, যাতে পানীখিনি ঠাণ্ডাটো নাথাকে। বেছি ঠাণ্ডা থাকিলে খাব নোখোজিব আৰু ঠাণ্ডা বেছি পাই যাব। তথাপিও ঠাণ্ডা বহুত কষ্ট কৰা সত্ত্বেও আপোনাৰ মৰ্টেলিটি মুৰ্গী হৈয়ে আছে ঠাণ্ডাৰ কাৰণে। এটা হেঁচা পৰি মৰি যায় কেতিয়াবা আধা ঘণ্টাৰ ভিতৰতে, ইমান খেদি থকাই যায়। তথাপিও মানে মৰ্টেলিটি হৈ আছে। প্ৰায় মোৰ এতিয়ালৈকে 90টামান মুৰ্গী মৰ্টেলিটি হ'ল ষ্টাৰ্টিঙৰ পৰা। কিছু মুৰ্গী আছিল আপোনাৰ দুৰ্বল আছিল, কোম্পানী আহোঁতে তাৰ বাকীখিনি মোৰ নিজৰ মানে ঠাণ্ডা পোৱাৰ কাৰণে মৰিছে। ঠাণ্ডাটো আপোনাৰ মই হিটাৰ দিছোঁ বা বহুতখিনি কৰিলোঁ, লাইট দিছোঁ। তথাপিও মানে ঠাণ্ডা বহুত পৰিছে। আৰু মেইন কথা, ঠাণ্ডাৰ লগতে আপোনাৰ যেতিয়া মানে থোপ লাগে তেনেকৈ মৰিছে, তলত হেঁচা খাই পেলাই। সেইটো মন দুখ কৰি আৰু লাভ নাই, যিটো মৰিছে থাকাকেইটাক মানে ভালদৰে চাব লাগিব। এতিয়া 2 ৰেকিং কৰিছোঁ আৰু বাচন চাফা কৰি পানীটো দিলোঁ। এতিয়া বেলেগ কাম এতিয়া নাই। আকৌ এতিয়া মই চুজিঅক্সটো স্প্ৰে কৰিম। কালি ভেকচিন কৰিছোঁ, ভেকচিন পিছদিনা মানে স্প্ৰে কৰিব লাগে। ভেকচিনৰ যাতে বীজাণুবিলাক যাতে ক'ৰবাত পৰিছিল সেইবিলাক মৰি যাওক, সেইটো কাৰণে স্প্ৰেটো কৰিম। আৰু সপ্তাহত দিনে মানে 5 দিনৰ মূৰে মূৰে স্প্ৰে কৰি থাকিব লাগে মিনিমাম। মানে গৰম মানে কিছুমান সময়তো ডেইলিয়ে কৰা যায়, বেছি বেমাৰ চেমাৰ থাকিলে। তথাপিও বেমাৰ নাথাকিলে 5 দিনৰ মূৰে মূৰে মিনিমাম এবাৰ স্প্ৰে কৰিবই লাগে, যাতে কিবা ভাইৰেল বেমাৰ চেমাৰ আহিলে তাৰ না হৈ যায়, যাতে নাথাকে এইবিলাক বেক্টেৰিয়াবিলাক। আৰু বন্ধুসকল, টুটো বিশেষকৈ মন কৰিব, ঠাণ্ডা দিনত টুটো সোনকালে বেয়া হয়। লিটাৰটো যিটো মানে ভিজি যায়, সেইটো মানে স্পেচটো বিশেষকৈ মেনেজমেণ্ট কৰি থাকিলে, স্পেচটো চাফিচিয়েণ্ট স্পেচ পালে ইমান সোনকালে বেয়া নহয়। স্পেচটো যদি নাপায় আপোনাৰ টুটো বহুত বেয়া হৈ যায় সোনকালে। বহুত কষ্ট কৰিছোঁ টুটোৰ কাৰণে, মানে টু জেগাটো মই বহল কৰি দিছোঁ আৰু টু বেছিকৈ দিছোঁ, সেইকাৰণে ইমান এটা বেয়া হোৱা নাই। তথাপিও কিছু স্মেল আছে। এতিয়া নাই, এতিয়া মই পৰ্দা খুলি দিছোঁ। এইফালে ফুল পৰ্দা নাই, এতিয়া মানে হাফ পৰ্দা কৰি থৈছোঁ এক চাইডে, আৰু এফালে খুলি দিম। এফালে ৰ'দ পৰিলে মই পৰ্দাটো খুলি দিম। সেইটো পৰ্দা খুলি দিলে আপোনাৰ অলপ গেছটো ওলাই যাব আৰু ৰ'দ পাব মুৰ্গীখিনি। ৰ'দত অলপ তাপ পালে ভাল। এতিয়া ঠাণ্ডা দিনত মানে বিশেষকৈ গেছটো অলপ বেছি হয়, মানে পৰ্দা দি থোৱাৰ কাৰণে। পৰ্দা খুলিব সোনকালে পাৰিলে ভাল আৰু। এতিয়া মানে কমচে কম 12-15 দিনটো পৰ্দা ৰাখিবই লাগিব। ৰাতি দিনত খুলিব পৰা যাব আৰু কমপ্লিট খুলিব পৰা টান আছে, যিটো ঠাণ্ডা আছে বৰ্তমান। হাফ পৰ্দা ৰাখিব লাগিব এণ্ডিঙলৈকে। সেইটো এটা মেনেজমেণ্টৰ মানে বেছি কাম ওলায়, এইটো সময় বেছিকৈ দৰকাৰ হয়। সেইকাৰণে নকৰিলেও দিগদাৰ হ'ব, কাৰণ CRD লগাৰ চান্স থাকে। CRDটো এনেই মুৰ্গীৰ লগত থাকেই, প্ৰায় যিমান যি কৰিলে লাগিয়ে যায়। তথাপিও মানে নিজৰ চেষ্টাটো অব্যাহত ৰখাটো ভাল, যাতে নিজৰ ভুল নাথাকে। লাগিলেতো উপায় নাই, নিজৰ ভুল লাগিলে মানে বেছি দুখ লাগে। কাৰণ মোৰ কাম কৰি পেলাইও যদি নিজৰ অলপমান ভুলৰ কাৰণে বস্তু এটা বেমাৰ এটা পাই যায়, আপুনি নিজে ভাবিব গ'লে মোৰ কি ভুল হ'ল এইটো।
পিছত ভাবাতকৈ আগতে কৰা ভাল। বাকী কৰাৰ পিছতো যদি বেমাৰটো হয় তেতিয়াতো অলপ উপায় নাই, ক'ব লগা নাই। তো ৰাতিৰ পানীত মই আজি ৰামটো খুৱাম বুলি ভাবিছোঁ। ঠাণ্ডা যাতে বহুত বেছি আছে, 3 দিন খুৱাই দিম। দিনৰ পানীত এইটো ভিটামিন আৰু লিভাৰ দিছোঁ, 3 দিন দিম। সেইটো 3 দিন দিম ৰাতিৰ পানীত। অলপমান মুৰ্গীকেইটা অলপ গৰম পাওক। আৰু গেছ ব্ৰুডাৰটো কালিৰ পৰাই মানে অঁতৰাই দিম। হিটৰ এতিয়া দৰকাৰ নাই মানে মুৰ্গীখিনি মানে যিখিনি হিট পাব লাগিছে পালে। এতিয়া মানে কেৱল সিহঁতক থোপ লাগিব দিব নালাগিব। থোপ লাগিলে আৰু গেছতো বেছি খৰচা কৰি মানে আপুনি কষ্টিংটো মিলাব নোৱাৰিব। নিজৰ কষ্টিং বেছি হৈ গ'লে আপুনি ফাৰ্ম কৰি এনে দেখাত কৰিতো লাভ নাই, ইনকামটো চাব লাগিব। বেছি খৰচা কৰাৰ পিছত আপুনি যদি ইনকামটো নাপায় সেই হিচাপত, সেইকাৰণে খৰচাটো কম কৰাটো বিৰাট দৰকাৰ, যাতে কম খৰচত মুৰ্গীখিনি ভাল হৈ যায়। কাৰণ হিটটো দিয়া মেইন কাৰণ হৈছে আপোনাৰ হেৰিটো, কণীৰ যিটো কুহুমটো শুকাব লাগে, নহ'লে বেমাৰ হয়, এইটো কাৰণে দিয়া যায়। আৰু বাকী লাইটত যিখিনি পায় পাব। আৰু খেদি নাথাকিলে হিট দিও লাভ নাই, খেদি থাকিব লাগে মুৰ্গী, তেতিয়াহে মৰ্টেলিটি কম হয়। নহ'লে মই ইমান খেদা সত্ত্বেও আপোনাৰ 100টা মৰ্টেলিটি ধৰিব লাগিব। 90টা হ'ল, তো মোটামুটি তাত আপোনাৰ 30টামান মুৰ্গী মোৰ মানে হেঁচা খাই মৰিছে। বাকীকেইটা বেমাৰী মুৰ্গী আছিল, উইক মুৰ্গী। তো 30টা মুৰ্গী মই বচাব পাৰিলোঁ হয় যদি মানে খেদি মানে হেৰি নহয়। কিন্তু অকলে খেদি থাকি মানে মিলাব নোৱাৰিলোঁ। কোনোবা সময়ত মানে বহি দিয়া গ'লে মানে সেনেকৈ মৰি গ'ল। কালি ভেকচিন দিওঁতে মানে তলত মানে ভেকচিন যেতিয়া মুৰ্গীখিনি ঠিকি ল'লোঁ, তেতিয়া আপোনাৰ তলত কেইটামান মুৰ্গী সোমাই পেলাই তেনেকৈ মৰি গ'ল। সেইটো উপায় নাই, গৈছে যি যোৱাটো। বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। চেনেলটো যদি ভাল পাইছে লাইক শ্বেয়াৰ কৰি দিব। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এতিয়ালৈকে কৰা নাই যদি। ধন্যবাদ বন্ধুসকল।